সো গাইস, আমি এতিয়া হোলি খেলিব ওলাইছোঁ, বাট মোৰ চাউণ্ড কোৱালিটিটো একেবাৰে ভাল হোৱা নাই, সেইকাৰণে ভইচ ৰেকৰ্ডিং দিব লগা হ'ল। সো আপোনালোকে মোৰ ভিডিঅ'টো চাব আৰু ভাল লাগিলে এনজয় কৰিব। সো মই ভালকৈ ৰেকৰ্ডিংটো কৰিছোঁ, বাট কি হ'ল, চাউণ্ডটো উৰি গ'ল। যে কি কৰোঁ মানে বহুত বেয়া, এইফালে বয়ে হ'ল হোলি লগাই আছে। সো গাইজ, মই ইমান কষ্টকে ভিডিঅ'টো বনালোঁ, বাট চাউণ্ডটো একেবাৰে অহা নাই, কি কৰোঁ, মন চন বেয়া হৈছে। আপোনালোকে মোক প্লিজ ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টোত আৰু লাইক কৰিব। হাই গাইজ, মোৰ ইউটিউব চেনেললৈকে সবকে স্বাগতম জনাওঁ। নমস্কাৰ বন্ধু বান্ধৱসকলে, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে, মৌচুমী এম বি ব্লগ। সো সবকে হেপী শুভকামনা ৰল হোলীৰ মোৰ ফালৰ পৰা, সবকে হেপী হোলি। होली खेलत है नंदलाल, धरती नंबर उड़े गुलाल, ये होली खेलत है। रंगों की मस्ती में डूबे झूम रहे नर नारी, मार रहे सब एक दूजे को भर भर के पिचकारी, मार रहे सब एक दूजे को भर भर के पिचकारी। और आई फागुन में चाल, सारी नगरी हुई निहाल, के होली खेलत है। জেগা জেগাই চাউণ্ডটো আহিছে, জেগাত জেগাত অহা নাই। চাওক মোৰ জেগাটো, যিখিনি দেখাই দেখাব পাৰি আছোঁ ভালদৰে দেখাইছোঁ। আপোনালোকে মোক চাই থাকক আৰু ভিডিঅ'টো এনজয় কৰি থাকক।
होली खेलत है नंदलाल। ভিডিওটো আমি দীঘল নকৰো, ভাল লাগিলে লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰিব প্লিজ প্লিজ কৰি দিব। আনু কৈ দিয়া কি কৰিব, সাবস্ক্রাইব কৰিব আৰু ভিডিওটো চাই কেনেকুৱা মজা পাইছে আপোনালোকে অলপ কমেন্টত জনাব প্লিজ। আৰু আমাৰ আমাৰ লগত কেনেকুৱা লাগিছে সেইটো লাগিছে প্লিজ ক'ব। চ আমি এতিয়া এটা পকোৰা খাব ওলাইছোঁ, চাওঁ ফটো একটা ক্লিক করলাম। আপনি আপনি